হয় মই বৰ্তমান উপস্থিত আছো দক্ষিণ কামৰপুৰ ঐতিহ্যময় পলাকবাৰী ৰাস মহোৎসৱত আৰু পলাকবাৰী ৰাস মহোৎসৱৰ এতিয়া হৈ পৰিছে লোকে লোকাৰণ্য মই নিখাৰ ভাগত বৰ্তমান উপস্থিত আছো এই পলাকবাৰী ৰাস মহোৎসৱ আৰু পলাকবাৰী ৰাস মহোৎসৱৰ সামগ্ৰিক পৰিৱেশ দেখাব মোৰ সহযোগী হিৰকে এয়া হৈছে পলাকবাৰী ৰাস মহোৎসৱৰ সামগ্ৰিক পৰিৱেশ পলাবাৰী ৰাস মহোৎসৱত যেতিয়া এবাৰ 76তম বৰ্ষ হয় এই 76তম বৰ্ষ উপলক্ষে এবাৰ পলাবাৰী ৰাস মহোৎসৱ বিশেষ ধৰণৰ গুৰুত্ব দিয়া হৈছে কাৰিকৰী দিশত বিশেষভাৱে সজাই পৰা হৈছে পলাবাৰী ৰাস মহোৎসৱ আৰু পলাবাৰী ৰাস মহোৎসৱত ইতিমধ্যে যিহেতু কাৰিকৰী দিশত গুৰুত্ব দিয়া হৈছে বিশেষভাৱে কাৰিকৰী দিশত গুৰুত্ব দিয়াৰ অৰ্থে আচলতে এনেদৰে যিহেতু লাইটৰ আলোকসজ্জা পৰ আলোকসজ্জাই পৰ আলোকসজ্জা দেখুওৱা হৈছে আৰু নিশাৰ ভাগত বৰ্তমানেও যিহেতু সাংস্কৃতিক কাৰ্যসূচী সেই সাংস্কৃতিক কাৰ্যসূচী চলি আছে নিশাৰ ভাগতো পলাবাৰী যি ৰাস মহোৎসৱ এই ৰাস মহোৎসৱৰ পৰা এই নিশাৰ ভাগৰ দৃশ্য হৈছে এয়া আৰু ইতিমধ্যে যিহেতু সাংস্কৃতিক কাৰ্যসূচীৰ পৰা আৰম্ভ কৰি বিভিন্ন কাৰ্যসূচী নিতৌ চলি থাকিব আৰু যিহেতু আজি তৃতীয় নিশা সেই তৃতীয় নিশা কাৰ্যসূচী উপলক্ষে এই সাংস্কৃতিক কাৰ্যসূচী চলি আছে আৰু তাৰ সমান্তৰালভাৱে ইতিমধ্যে এই নিশাৰ ভাগতো লোক আহি পেলাই লোকে লোকৰণ হৈ পৰিছে পলাকবাৰীৰ ঐতিহ্যময় পলাকবাৰীৰ ৰাস মহোৎসৱ আৰু পলাকবাৰীৰ ৰাস মহোৎসৱ এয়া সামগ্ৰিক পৰিৱেশ আমি দেখুৱাইছোঁ আপোনালোকক আৰু ইতিমধ্যে যিহেতু লোকে লোকৰণ আহি পৰিছে পলাকবাৰীৰ ৰাস মহোৎসৱত আলোকসজ্জাৰ পৰা আৰম্ভ কৰি বিভিন্ন দিশত গুৰুত্ব দিছে আৰু এইসব এয়া হৈছে পলাকবাৰীৰ ৰাস মহোৎসৱৰ উৰণি হেতু এইবাৰ বিশেষ আকৰ্ষণ হিচাপে পলাকবাৰীৰ ৰাস মহোৎসৱত ৰখা হৈছে এই উৰণি হেতু আৰু উৰণি হেতুৰ ওপৰতে যিহেতু ৰাস মহোৎসৱস্থলীৰ প্ৰৱেশ অথবা ৰাস মহোৎসৱৰ যি আনন্দমেলা সেই আনন্দমেলালৈ যাব পাৰি তাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে লোকসমূহে আহি উৰণীয়া সেতুৰ আমেজ লৈছে এই উৰণীয়া সেতুৰ পৰা পলাবাৰী ৰাস মহোৎসৱত আৰু তাৰ সমান্তৰালভাৱে যদি হিৰকে দেখুৱায় এয়া হৈছে পলাবাৰী ৰাস মহোৎসৱৰ মূল মণ্ডপ আৰু মূল মণ্ডপ বিশেষভাৱে সজাই পৰা তোলা হৈছে যিহেতু এইবাৰ মহাৰজত জয়ন্তী সেই মহাৰজত জয়ন্তী উপলক্ষে বিভিন্ন ধৰণৰ আলোকসজ্জা আলোকসজ্জাৰ ওপৰত গুৰুত্ব দি এনেধৰণে সজাই পৰাই তোলা হৈছে ইয়াৰ যিহেতু ৰাস মহোৎসৱৰ মূল মণ্ডপ সেই মূল মণ্ডপ আৰু কমিটিৰ বিষয়ববীয়া আছে মই তেওঁলোকৰ সৈতে কথা পাতিম কিন্তু তাৰ আগতে আচলতে এয়া হিৰকে দেখুৱাব এয়া হৈছে ষ্টলসমূহ ৰাস মহোৎসৱৰ যিসমূহ ষ্টল এই ষ্টলসমূহত কৃষ্ণকালৰ শ্ৰীকৃষ্ণৰ ভগৱান শ্ৰীকৃষ্ণৰ শিশুকালৰ পৰা যিহেতু যৌৱনকালৰ সমগ্ৰ ইয়াতে দৃশ্যপট সামগ্ৰিকভাৱে দেখুৱাবলৈ চেষ্টা কৰিছে এইবাৰ পলাবাৰী ৰাস মহোৎসৱত প্ৰায় 41টা ষ্টলত শ্ৰীকৃষ্ণৰ যি ৰাসলীলা সেই ৰাসলীলা প্ৰদৰ্শন কৰা হৈছে মই পোনে পোনে কমিটিৰ বিষয়ববীয়াসকলৰ সৈতে জানিবলৈ চেষ্টা কৰিম কেনেকুৱা ধৰণৰ যিহেতু প্ৰচেষ্টা এইবাৰ মহাৰজা জয়ন্তী আপোনালোকে কি কি প্ৰচেষ্টা হাতত লৈছে এইবাৰ এইবাৰ আমি পলাশবাৰী ৰাস মহোৎসৱৰ এইবাৰ মহাৰজা জয়ন্তী বৰ্ষ আৰম্ভ হ'ল আৰু অহা বছৰ শেষ হ'ব গতিকে এইবাৰ আমি আপুনি যিখিনি দেখিছে আৰু আমাৰ মুখ্য মণ্ডপটো বেছি আকৰ্ষণীয়কৈ আমি তৈয়াৰ কৰাৰ কাৰণে এইবাৰ চেষ্টা কৰিছোঁ লগতে আৰু আমি 76তম বৰ্ষ যিহেতু পালোঁ পোৱাৰ কাৰণে যিসকল ব্যক্তিৰ আপোনাৰ অৱদান আছিল সেইসকলক এইবাৰ আমি দুখজনক আমি এইবাৰ স্মৰণ কৰিছোঁ আৰু তেখেতসকলক সম্বৰ্ধনা জনাইছোঁ আৰু তেখেতসকলৰ প্ৰতি আমি কৃতজ্ঞতাও এইবাৰ প্ৰকাশ কৰিছোঁ আৰু নিশ্চয় আৰু আপোনালোকে আৰু অন্যান্য কাৰ্যসূচী দেখিবলৈ পাব বাকী কেইদিনত ৰাসৰ অন্যান্য বহু কাৰ্যসূচী আছে সাংস্কৃতিক কাৰ্যসূচী আছে আমাৰ লোক সংস্কৃতিৰ প্ৰগ্ৰেম আছে গতিকে সেইবিলাক আপোনালোকে দেখিবলৈ পাব নিশ্চয়কৈ পলাবাৰী ৰাস মহোৎসৱত বহুকেইটা যিহেতু দৃশ্যৰ পৰা বহুকেইটা আচলতে অনুষ্ঠান হাতত লোৱা হৈছে মোৰ আন এজন উদ্যোগৰ ওচৰলৈ যাব পাৰিম কেনেকুৱা ধৰণৰ সুৰক্ষা ক্ষেত্ৰত আমি দেখিবলৈ হৈছোঁ এই নিশাও লোকে লোকৰণ হৈ পৰিছে পলাবাৰী ৰাস মহোৎসৱ কিমানমান আৰু ভক্তৰ আশা কৰিছে অনাগত দিনত আপোনালোকে অহা দিনত আমি ভাবিছোঁ যে আজিৰ পিছত কিন্তু আমাৰ জনসমুদ্ৰত পৰিণত হ'ব মানে পলাশবাৰী ৰাস মহোৎসৱ আজিৰ পিছত আজিয়ে মানুহ আপোনালোকে দেখিছে আজি শুক্ৰ শনি ৰবি ৰবিবাৰেতো আমাৰ ভয় হৈছে যে আমি কণ্ট্ৰল কৰিব পাৰিম নে নোৱাৰিম তথাপি আমি আমাৰ প্ৰশাসন আৰু আমাৰ স্বেচ্ছাসেৱক আটাই কিন্তু আমি সাজু হৈ আছোঁ তথাপি সকলো ৰাইজৰ কিন্তু সহযোগ লাগিব আপোনালোকৰ চেনেলৰ জৰিয়তে আমি সকলোকে আহ্বান কৰিছোঁ যে পলাশবাৰী ৰাস মহোৎসৱ সকলোৱে আহক আৰু সকলোৱে নিজৰ বুলি যাতে নিয়ম শৃংখলা বজাই ৰাখি মানে সকলোৱে সুন্দৰ এখন ৰাস উপভোগ কৰিব পাৰে তাৰ কাৰণে সকলোৱে আহ্বান জনাইছোঁ আৰু আমি ভাবিছোঁ যে আগতে যিবোৰ ৰাস মানে মহোৎসৱ পালন কৰা হ'ল এইবাৰ কিন্তু তাৰমানে মানুহৰ আটাইতকৈ বেছি হ'ব আৰু জনসংখ্যাই লোকাৰণ্য হ'ব বুলি আমি আশা কৰিছোঁ
নিশ্চয়কৈ আৰু এয়া হৈছে মণ্ডপ মই দেখাইছো এয়া মণ্ডপ উদ্যোক্তা সমিতিসকল আছে তেওঁলোকৰ হৈতে আমি কথা পাতিম কিন্তু এয়া হৈছে মণ্ডপ মণ্ডপৰ আসলে যি হয় শ্ৰীকৃষ্ণৰ ৰাখলীলা সেই ৰাখলীলাসমূহ দেখুৱাইছে আৰু ইতিমধ্যে যিহেতু এয়া যিহেতু মূল তৰণ অথবা মূল যি মণ্ডপ সেই মূল মণ্ডপৰ ভিতৰত শ্ৰীকৃষ্ণৰ ৰাখলীলা ইতিমধ্যে দেখুৱাই থকা হৈছে আৰু উদ্যোক্তাসকল আছে মই তেওঁলোকৰ সৈতে কথা পাতিম পিছত কিন্তু এয়া হৈছে ইতিমধ্যে ভক্ত আমি নিশাৰ ভাগত উপস্থিত আছোঁ এয়া নিশাৰ ভাগৰ দৃশ্য হৈছে ঐতিহ্যময় পলাশবাৰী ৰাস মহোৎসৱৰ শ্ৰীকৃষ্ণৰ যিহেতু যি বিভিন্ন অৱতাৰ আছিলে সেই বিভিন্ন অৱতাৰসমূহ দেখুৱাইছে ইয়াত আৰু শ্ৰীকৃষ্ণ কেনেদৰে ৰাখলীলা কৰিছিল সেই সময়ত সেই সকলো ৰাখলীলা ইয়াতে প্ৰদৰ্শন কৰা হৈছে এয়া এয়া হৈছে ভক্ত ভক্তসকলে আচলতে এনেদৰে যিহেতু ইয়াত পূজা পূজা দিছে পূজাৰীসকলে তেওঁলোকক ফোট প্ৰদান কৰিছে তেওঁলোকে পুষ্পাঞ্জলি লৈছে আৰু ইতিমধ্যে আছে মই যদি হয় ভক্তৰ পৰা মই কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপোনালোকে আমি আমি গুৱাহাটীৰ লখৰা পাইছোঁ কেনেকুৱা বাৰু পলা ভৰি ৰাখিছে কেনেকৈ ভাল লাগিছে দুইবাৰ আহিছোঁ কিন্তু এইবাৰ বেছি ধুনীয়া লাগিছে নিশ্চয়কৈ বিভিন্ন লোক আহি ইতিমধ্যেই ভিৰ কৰিছে সেই পলাশবাৰী ৰাস মহোৎসৱ আৰু এয়া হৈছে পলাশবাৰী ৰাস মহোৎসৱৰ সামগ্ৰিক পৰিৱেশ শ্ৰীকৃষ্ণৰ যিহেতু লীলা সেই শ্ৰীকৃষ্ণৰ সকলো লীলা ইয়াত প্ৰদৰ্শন কৰা হৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ পলাশবাৰী ৰাস মহোৎসৱত আমি সুৰক্ষা ক্ষেত্ৰতো বিশেষ গুৰুত্ব দিয়া দেখা পাইছোঁ কেনেকুৱা ধৰণৰ সুৰক্ষা আৰু ইতিমধ্যে যিহেতু শনিবাৰ ৰবিবাৰ যথেষ্ট ভক্তৰ সমাগম ঘটিব আপোনালোকে কি কি ব্যৱস্থা হাতত ল'ব আমাৰ পুলিচ প্ৰশাসনৰ আমি সহায় লৈছোঁ আমাৰ বেটেলিয়ান পাৰ্টি আছে আমাৰ স্কাউট এণ্ড গাইডক ঠিক কৰা গৈছে আমাৰ স্বেচ্ছাসেৱক বাহিনী খুবেই শক্তিশালী পলাশবাৰী ৰাস মহোৎসৱত আমাৰ সুনাম আছে আমাৰ প্ৰায় 150-200 স্বেচ্ছাসেৱকৰ দল আছে গোটেইখিনি আমাৰ শনিবাৰ ৰবিবাৰ গোটেইখিনি ৰাইজৰ সহযোগিতা থাকিব আমি আশা কৰিছোঁ আমি এইটো সাফল্যমণ্ডিত হ'ব পাৰিম পলাশবাৰী ৰাস মহোৎসৱ ইতিমধ্যে আনুমানিক কিমানমান ভক্তৰ সমাগম হৈছে এইকেইটা দিনত দিনত ধৰক এই 3 দিনত আমাৰ প্ৰায় 1.5-2 লাখ ভক্তৰ সমাগম হৈছে অনাগত দিনবোৰত প্ৰত্যেক দিনে 1 লাখৰ ওপৰত ভক্তৰ সমাগম হ'ব বুলি আমি আশা কৰিছোঁ ইতিমধ্যে আপোনালোকে দেখা পাইছে বিপুল সঁহাৰি পাইছোঁ ৰাইজৰ পৰা আজিও বহুত মানুহ হৈছে আপোনাৰ আনন্দ মেলাতে চাওক বা পূজাথলীবিলাকতে হওক গোটেই মানুহবিলাক ভৰি পৰিছে আচলতে মা ৰাস মহোৎসৱৰ যিটো এটা আত্মিক সম্বন্ধ মানুহৰ লগত এইটো মানুহে প্ৰকাশ কৰিছে পলাশবাৰী ৰাস মহোৎসৱৰ সকলোৰে মৰম আছে ভাল ভাৱ আছে পলাশবাৰী ৰাস মহোৎসৱৰ প্ৰত্যেকবাৰৰ বহুত সমাগম হয় ভক্তৰ সমাগম হয় এইবাৰ কি বিশেষ আকৰ্ষণ আছে আমি দেখিবলৈ পাইছোঁ যে ওপৰ কোপন খেলো আছে তেনেকুৱা ধৰণৰ কি কি বিশেষ আকৰ্ষণ আছে এইবাৰ পলাশবাৰী ৰাস মহোৎসৱত পলাশবাৰী মহোৎসৱৰ বিশেষ আকৰ্ষণ বহুতকেইটাই আছে আমাৰ আপোনাৰ দেখিবলৈ পাইছে মুখ্য মণ্ডপ আছে মুখ্য তৰণ আছে মুখ্য উৰণীয়া সেতু আছে সাংস্কৃতিক সন্ধিয়া আছে আমাৰ সদায়ে অসমৰ বিখ্যাত বিখ্যাত গায়কবিলাকক আমি নিমন্ত্ৰণ কৰিছোঁ প্ৰত্যেক দিনাই সাংস্কৃতিক সন্ধিয়া অনুষ্ঠান হ'ব আমাৰ দক্ষিণ কামৰূপৰ গৌৰৱ যাত্ৰা বিনয় আমাৰ প্ৰত্যেক দিনাখনেই আছে আমাৰ লোকশিল্পী আমাৰ লোকনৃত্য দল আছে লোকশিল্পী আমাৰ স্থানীয় শিল্পীবিলাকে গীত মাত পৰিৱেশন কৰিব লগতে আমাৰ আনন্দ মেলাখন আছে আনন্দ মেলাত ৰাইজে আনন্দ উপভোগ কৰিব পাৰিব লগতে বহুত ধৰণে এনেকুৱা আমাৰ প্ৰগ্ৰেম ৰখা হৈছে য'ত ৰাইজে সন্তুষ্টি লাভ কৰিব আনন্দ উপভোগ কৰিব পাৰিব নিশ্চয়কৈ এয়া হৈছে পলাশবাৰী ৰাস মহোৎসৱৰ সামগ্ৰিক পৰিৱেশ আৰু ইতিমধ্যে পলাশবাৰী ৰাস মহোৎসৱত প্ৰায় 1 লাখ ভক্তৰ সমাগম ঘটিছে নিশাও কমা নাই ভক্তৰ ভিৰ আৰু যিহেতু আগন্তুক দিনত যি উদ্যোক্তা কমিটিসকল আছে উদ্যোক্তা কমিটিসকলে পুনৰ ভক্তৰ যথেষ্ট সংখ্যক ভক্তৰ আশা কৰিছে যদিও আৰু পলাশবাৰী ৰাস মহোৎসৱলৈ আমিও জনাইছোঁ আপোনালোকে আহক NKTVৰ দৰ্শকসকলক জনাইছোঁ আহক পলাশবাৰী ৰাস মহোৎসৱলৈ আৰু উপভোগ কৰক ঐতিহ্যময় পলাশবাৰী ৰাস মহোৎসৱৰ পৰিৱেশ